বন্ধনে বান্ধিছে স্বাবলম্বিতাৰ বান্ধোন। বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বী হৈছে অসমৰ বহু পৰিয়াল। বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় আৰম্ভ কৰিছে বহু নিবনুৱাই। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে মৰিগাঁও জিলাতো বন্ধন বেংক হৈ পৰিছে বিপদৰ বন্ধু। বন্ধনে বান্ধিছে স্বাৱলম্বিতাৰ বান্ধোন। বন্ধন বেংকে মুকুলাইছে উন্নতিৰ পথ। বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বী হৈছে অসমৰ বহু পৰিয়াল। বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় আৰম্ভ কৰিছে বহু নিবনুৱাই। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে মৰিগাঁও জিলাত বন্ধন বেংক হৈ পৰিছে বিপদৰ বন্ধু। আন ৰাষ্ট্ৰীয় বেংকসমূহতকৈ বন্ধন বেংকে সাধাৰণ লোকক অতি সহজেই প্ৰদান কৰে ঋণ। বন্ধনৰ ঋণেৰে মৰিগাঁৱৰো বহুলোকে প্ৰশস্ত কৰিছে স্বাৱলম্বিতাৰ বাট। এওঁ মণিপাতৰ ডেকা। কিছু বছৰ পূৰ্বে পৰিয়ালৰ উপাৰ্জনৰ একমাত্ৰ সম্বল ই ৰিক্সাখনো চুৰে লৈ গৈছিল। তাৰ পাছতেই পৰিয়ালটোলৈ কাল অমানিশা নামি আহিছিল। উপায়হীন হৈ ল'ৰা ছোৱালী পত্নী এৰি বহিৰাজ্যত স্বামী কৰ্মৰত হৈছিল। কিন্তু বন্ধনে পৰিয়ালটোৰ মুখত বিৰিঙালে হাঁহি। শুনক মণিপাতৰ ডেকাৰ মুখেৰে। প্ৰথম মই 15,000 টকা লৈছিলোঁ বন্ধনৰ পৰা। লৈ পেলাই দোকানখন আৰম্ভ কৰিলোঁ। থৈ দিয়াৰ পিছত আমাৰ যিখন টমটম আছিলে টমটমখন চুৰ হ'ল। চুৰ হোৱাৰ পিছত আৰু মানুহজনে এখন দোকান চলাই ঘৰ চলাব নোৱাৰা হ'লে, হোৱাৰ কাৰণে তেওঁ বাহিৰলৈ গ'ল। বাহিৰলৈ যোৱাৰ পিছত যিখন আকৌ এখন টমটম ল'লোঁ। টমটমখন এতিয়া মই চলাওঁ। চলাই কৰি ভাবিলোঁ এইখিনি টাইমত এনেই থাকোঁ, সন্ধিয়া টাইমত আৰু ৰাতিপুৱা টাইমত। মই ভাবিলোঁ বন্ধনৰ পৰা আৰু অলপ টকা লওঁ, লৈ পেলাই দোকানখন আকৌ আৰম্ভ কৰিছোঁ আৰু। এনেকৈ এতিয়া ঠিকে চলি আছে। এতিয়া হেৰি 90,000 লৈছিলোঁ মই। 90,000 লৈছিলোঁ। এতিয়া আকৌ সুবিধি লোনটো লৈছোঁ 30,000 টকা এটা। বন্ধনক ধন্যবাদেই দিছোঁ আৰু। আমি চলিব নোৱাৰা টাইমখিনিত বন্ধনৰ পৰা টকাখিনি লৈয়ে যেনে তেনে চলি গৈ আছোঁ আৰু। মণি মাথো এটা সাধাৰণ উদাহৰণহে। আন বহুতৰে বিপদৰ সময়ত থিয় দিছে বন্ধন বেংক। বন্ধনক প্ৰথমে ল'লোঁ 10,000, তাৰ পৰা ল'লোঁ 15,000, তাৰ পৰা ল'লোঁ 20,000। এনেকৈ লাহে লাহে কমে কমেকৈ মানে ভালকৈ আনিছোঁ আৰু লাহে। 40,000 দোকানখন পকা কৰিলোঁ, তাৰপিছত ঘৰখনো চলাই আছোঁ। এইজন ব্যক্তিয়ে প্ৰথম পৰ্যায়ত বন্ধনৰ পৰা লৈছিল 10,000 টকা। বৰ্তমান বন্ধনে দিলে 2,00,000 টকাৰ ঋণ। প্ৰথম 10,000 পৰা আমাৰ আৰম্ভ। এতিয়া 2,00,000 টকা লোন লৈ আছোঁ বৰ্তমান। ব্যৱসায় ঠিকে চলি আছে। আকৌ এতিয়া 2-3টা কিস্তি আছে, সেইটো মৰাৰ পিছত আকৌ ল'ম 4,00,000। 10,000 টকা পৰা মানে ধৰ আৰম্ভ হৈছে আৰু আজি বহুত বছৰ পৰা। দোকান ঈশ্বৰৰ কৃপাত ধুনীয়া চলি আছে, পৰিয়ালো খুব ধুনীয়া চলি আছে। বন্ধনত সহজ কিস্তিত ঋণ পৰিশোধৰো ব্যৱস্থা আছে, যাৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰি তোলাৰ উপৰিও বিভিন্ন ব্যৱসায়ৰ জৰিয়তে নিবনুৱাক সংস্থাপন দিবলৈ সক্ষম হৈছে বহুলোকে। কেৱল চৰকাৰী চাকৰিৰ আশা নকৰি বন্ধন বেংকে প্ৰদান কৰা ঋণেৰে সপোন বাস্তৱায়িত কৰিবলৈ সক্ষম হৈছে বহু শিক্ষিত নিবনুৱা। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।